আচ্ছা, এইখনত কোনো রাস্তার লগত লিংক নাই? রাতিপুৱাই পুৱাই ফ্রেশ ফুল আহি যায়, কিন্তু আমাৰ ইয়াৰ পৰা নহয়, বাহিৰৰ পৰা। ফুলবিলাক কৰ পৰা আহে? বেংগালোৰ। বেংগালোৰ পৰা আহে। আপেল 80 টকা লব পাৰিব? 80 টকা লব পাৰিম। আৰু সেইটো ডাঙৰটো? ডাঙৰটো 100 টকা হ'ব। 100 টকা। কমলাবিলাক? কিলো 100 টকা। কিলো 100 টকা। সকলোৰে পৰিচিত এই ফল মূলৰ দোকান, বহুতে চাগে ধৰিবই পাৰিছে কোন ঠাই হয়। ৰোড চাইডত সদায় আপোনালোকে এফালে অহা যোৱা কৰে। কমেন্ট কৰি জনাব কোনে ধৰিব পাৰিছে ভিডিঅ'ত। ৱাই আৰ ইউ আৰগুইং উইথ মি? দেন I am just making the video and this is my right, okay? So you just go. Hey, so kiman poritekto obosthat rakise. Hello friends, aha korisu apunalok sokolu kukhale ase BarmanS blogor torofor pora sokoluti sodossyo loi eta notun video loi swagatam janaisu. Video tu jorito hoi thakibo. Ei video tu apunalokok dekhuam Guwahati very recent notun ko bohukekhon footbridge protistha korise. আগৰ ভিডিঅ'ত আমি প্ৰমিচ কৰিছিলোঁ দেখুৱাম বুলি। ত' আজিৰ সেই ভিডিঅ'টোৰ জৰিয়তে ফুটব্ৰিজবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। এখন এখনকৈ আপোনালোকক জালুকবাৰীৰ পৰা আমি আৰম্ভ কৰিম। কমেণ্ট কৰি জনাব ভিডিঅ'টোত কিমানখন ফুটব্ৰিজ আপোনালোকে দেখিবলৈ পালে। আমি আছোঁ এতিয়া জালুকবাৰীৰ মাল্টি ৰোড লিংক ফ্লাইঅভাৰৰ তলত। আগতে আমি জালুকবাৰীৰ মাল্টি লিংক ৰোড ফ্লাইঅভাৰৰ ভিডিঅ' দেখাইছোঁ, আপোনালোকে চাই ল'ব। এয়া চাওক, জালুকবাৰী মেইন স্কুৱেৰ যিটো আছে সেইটো পাৰ হৈ আহিয়ে ফাৰ্ষ্ট আমি ওপৰৰে ৰেলৱে ক্ৰছিং আমি তলেৰে পাৰ হৈ গৈ আছোঁ। এতিয়া আদাবাৰী পাম। জালুকবাৰীৰ পৰা আহিলে ফাৰ্ষ্ট ফুটব্ৰিজ আমি এইখন পাম আদাবাৰীত। ৰাইট হেণ্ড ছাইডে আপুনি চিটি কাৰ্ড, লেফ্ট হেণ্ড ছাইডত আদাবাৰী বাছ ষ্টেণ্ড পাব, অপজিটত ভাৰত পেট্ৰলিয়াম ইণ্ডিয়ান অইল। এইখন চাওক, ইয়াতে এস্কেলেটৰৰ ব্যৱস্থা আছে। এয়া চাওক, ফিজিকেলি হেণ্ডিকেপ মানুহৰ কাৰণে ইয়াতে লিফ্টৰো ব্যৱস্থা ৰাখিছে। ওপৰৰ পৰা দেখাই দিছোঁ। আমি নেক্সট ফুটব্ৰিজখনলৈ আগবাঢ়োঁ। আশা কৰিছোঁ ভাল লাগিছে, আপোনালোকে চাই ভাল পাইছে। আপোনালোকে জনাবলৈ নাপাহৰিব কোনখন ফুটব্ৰিজ চাই ভাল লাগিলে, কমেণ্ট কৰি কাইণ্ড প্লিজ জনাই দিব। এয়া চাওক, দ্বিতীয়খন ফুটব্ৰিজ আমি পাইছোঁ। ইয়াতে এখন অটোমোবাইল পলিউশ্যন টেষ্টিং চেণ্টাৰ আছে লেফ্ট হেণ্ড ছাইডে, আৰু ৰাইট হেণ্ড ছাইডে আপোনালোকে অটল উদ্যান যিখন নতুনকৈ লঞ্চ কৰিছিলে সেইখন আছে। অটল উদ্যানৰ ভিডিঅ' আমাৰ দিয়া আছে, চ' আপোনালোকে চেনেলটোত গৈ পেলাই চাব পাৰিব। আগৰ যিখন ফুটব্ৰিজ দেখুৱাইছিলোঁ চেইমে হয়, ইয়াতো এস্কেলেটৰ আৰু ফিজিকেলি হেণ্ডিকেপ মানুহৰ কাৰণে লিফ্টৰ ব্যৱস্থা আছে। বলক আমি তেতিয়াহ'লে নেক্সট ফুটব্ৰিজখনলৈ আগবাঢ়োঁ। সকলো ফুটব্ৰিজতে এজন এজন চিকিউৰিটিও প্ৰভাইড কৰিছে, ধুনীয়াকৈ বনাইছে। এফালদি এক্সিট আৰু এফালদি যিটো ফালেদি আমি আহিলোঁ এইটো এণ্ট্ৰেঞ্চ। বলক তেতিয়াহ'লে নেক্সট আগত আছে মালিগাঁও। গুৱাহাটী অসমৰ এখন প্লেনিং চিটি হয়, নম্বৰ ওৱান প্লেনিং চিটি হয়। ত' এতিয়া গুৱাহাটী ডেভেলপ কৰি থকা হৈছে, মেট্ৰ'পলিটেন ডেভেলপমেণ্ট হৈ আছে। হে চাওক, মালিগাঁও চাৰিআলি নাপাওঁতে মাই গুডনেছ কি জাম লাগিছে। অফিচলৈ মানুহবিলাক আজিকালি এঘণ্টা দুঘণ্টা আগতেই ওলাই গুচি আহে। এয়া পালোঁ মালিগাঁও চাৰিআলি, আৰু এইখন যিখন ফুটব্ৰিজ আপোনালোকে দেখিছে এইখন পুৰণি ফুটব্ৰিজ হয়। চিটিৰ ভিতৰৰে যদি আহে তেতিয়াহ'লে এই যিখন নতুন ফ্লাইঅভাৰ বনাই আছে মালিগাঁও, এইখনৰ কাৰণে মালিগাঁৱত আটাইতকৈ বেছি ভিৰ লাগে। যিয়েই নহওক বাৰু, আমি এইখন মালিগাঁৱৰ আনখন ফুটব্ৰিজ দেখাবলৈ লৈ আহিছোঁ। এয়া চাওক কিমান পৰিত্যক্ত অৱস্থাত ৰাখিছে। ইয়াতো ব্যৱস্থা কৰি দিছিলে গভৰ্ণমেণ্ট আছামে, লিফ্টৰো ব্যৱস্থা আছে, কিন্তু চাওক কি পৰিস্থিতিত ৰাখিছে। আমাৰ জনসাধাৰণো বেয়া বুলি ক'লে মানুহে বেয়া পায়। ৰিকুৱেষ্ট কৰিছোঁ গভৰ্ণমেণ্ট অফ আছামে যাতে এটা ভাল ষ্টেপ লয়, ৰাইজৰ টকাৰে এইবিলাক ডেভেলপ কৰা হয়। ত' মানুহে ইয়াক আগৰ মই যিকেইখন ফুটব্ৰিজ দেখিছোঁ তাতে ধুনীয়াকৈ চিকিউৰিটি ৰাখি দিছে, ঠিক তেনেদৰে সকলোবিলাক এছেটতে এনেকুৱা মানে নিৰাপত্তাৰক্ষী বা ইয়াক সংৰক্ষণ ধুনীয়াকৈ কৰি ৰখাটো আমাৰ দায়িত্ব। বেলেগ কথা একো নাই, কিছুমান এছেট এনেকৈ ইমান ধুনীয়াকৈ ডেভেলপ কৰাৰ পিছত যদি পৰিত্যক্ত অৱস্থাত লৈ যায় তেতিয়া বহুত দুখ লাগে। ত' এই ভিডিঅ'টোৰ জৰিয়তে মই গভৰ্ণমেণ্টক ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ লুক ইন টু দ্য মেটাৰ এণ্ড প্লিজ টেক চাম একচন। কামাখ্যা গেট আহি পেলাই পালোঁ, নেক্সট আনখন ফুটব্ৰিজ বলক ওপৰৰ পৰা দেখা আহোঁগৈ।
এই ফুটব্রিজ খনৰ লেফট হ্যান্ড সাইডে টাটা মোটরসৰ এটা শোরুম আছে বৰলমু ফেন্সি বজাৰ অভিমুখে গুৱাহাটী সিটিৰ ভিতৰলৈ যদি আপুনি সিধাই সোমাই আহে তো আমি আজি তেনেকুৱাকৈ দেখুৱাম ফেন্সি বজাৰ হৈ কাছাৰী পৰ্যন্ত এই ভিডিঅ'টোত লৈ যাওঁ আপোনালোকক কাৰণ মই এটা অনুমান কৰিলোঁ গোটেইবিলাক যদি দেখুৱাবলগীয়া হয় তেতিয়াহ'লে বহুত টাইম লাগি যাব এঘণ্টাৰো বেছি লাগি যাব ভিডিঅ'টোত জড়িত হৈ থাকিব ইমান ফুটব্ৰিজ বনাইছে যদিও ট্ৰেফিক জাম কমা নাই ইয়াতো এনেকুৱা ছিকিউৰিটি ৰাখিছে ঠিক তেনেদৰে এয়া চাওক ইয়াতো এস্কেলেটৰৰ ব্যৱস্থা আছে লিফ্টৰ ব্যৱস্থা আছে চ' আমি তেতিয়াহ'লে নেক্সট কোনখন ফুটব্ৰিজলৈ আগবাঢ়ি যাওঁ কমেণ্ট কৰি জনাব কোনখন ফুটব্ৰিজ চাই আপোনালোকৰ ভাল লাগিছে বৰলুমুখ পাৰ হৈয়ে আহিছোঁ আমি ফেন্সি বজাৰ অভিমুখে নেক্সট আনখন ফুটব্ৰিজ দেখিছোঁ যিসকল মানুহে গুৱাহাটীলৈ ফ্ৰিকুৱেণ্টলি আহি থাকে তেখেতসকলে দেখিয়ে চাগে গম পাইছে কোনখন হ'ব পাৰে অসমৰ আন এটি চিহ্ন শৰাই বঁটা তাক ইয়াতে অংকিত কৰি বহুত আৰ্টিষ্টিকেলি ইমান ধুনীয়াকৈ সজাই ৰাখিছে এইখনত কোনো ৰাস্তাৰ লগত লিংক নাই ৰাস্তা ক্ৰছ কৰিবলৈ ইখন গাৰ্ডেনৰ পৰা সিপাৰলৈ আপুনি ব্ৰহ্মপুত্ৰ ৰিভাৰ আছে টুৱৰ্ডছ নৰ্থ তাত যাবৰ কাৰণে এই ফুটব্ৰিজখন ইয়াতে বনাইছে দেখিবলৈ বৰ ধুনীয়া লাগিছে আৰ্টিষ্টিক খুব সুন্দৰ বৰলুমুখ পৌৰ নিগম মিউনিচিপাল কৰ্পৰেশ্যন আছে তাৰে ওচৰতে বলক তেতিয়াহ'লে বহুত ধুনীয়া লাগিছে কিন্তু এইখন চাই অসমৰ কালচাৰক ইয়াতে এক্সিবিট কৰিছে নেক্সট আন এটি ভিডিঅ'ত আপোনালোকক গুৱাহাটী চিটিৰ ভিতৰত যিমানবিলাক ফ্লাইঅভাৰ আছে সেই ফ্লাইঅভাৰবিলাক দেখুৱাম লাচিত ঘাটৰ আমি ভিডিঅ' আগতে বনাইছোঁ আপোনালোকে চাব পাৰিব তথাপি এইফালেৰে গ'লে এই মূৰ্তিকেইটা দেখিলে যেন ইয়াক নোচোৱাকৈ ওচৰত নহাকৈ যাব নোৱাৰোঁ শৰাইঘাটৰ ভিডিঅ'টোত আমি কৈছোঁৱে ইয়াতে নদীৰ ওপৰেৰে ফ'ৰ লেন হাইৱে বনাই আছে কানেক্টিং টু নৰ্থ গুৱাহাটী পাইছোঁ ফেন্সি বজাৰ এইখন নতুনকৈ ফুটব্ৰিজ ইয়াতে ডেভেলপ কৰি থকা হৈছে জেড আকাৰত অলপ চাম ওচৰলৈ গৈ এইখন এখন আনকমন ফুটব্ৰিজ ডেভেলপ কৰি থকা হৈছে ভেৰি ৰিচেণ্টলি গভৰ্ণমেণ্ট অফ আছামে ইয়াক লঞ্চ কৰিব ফেন্সি বজাৰ পাৰ হৈ আহি কাছাৰী পোৱাৰ আগে আগে এইখন শুক্ৰেশ্বৰ যিটো মন্দিৰ আছে মোৰ লেফ্ট হেণ্ড চাইডে ৰাইট হেণ্ড চাইডে আপোনালোকে দেখিবলৈ পাইছে ফুল মালা এইবিলাক বিক্ৰী থকা হয় মোৰ কিন্তু এইখন আটাইতকৈ ভাল লগা ফুটব্ৰিজ কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগে ফুল ফুলৰ মালা ইয়াদি গছ শুক্ৰেশ্বৰ মন্দিৰ আছে লেফ্ট হেণ্ড চাইডত এফালেৰে আহিলে চকু ৰৈ যায় বোলো অকণমান ওপৰৰ পৰা আহোঁগৈ ফুলৰ হোলচেল ৰাতিপুৱাই পুৱাই ফ্ৰেছ ফুল আহি যায় কিন্তু আমাৰ ইয়াৰ পৰা নহয় বাহিৰৰ পৰা আহে এই ফুলবিলাক ক'ৰ পৰা আহে বেংগলৰ বেংগলৰ পৰা আহে ফুলৰে মাৰ্কেট দেখিব আৰু ইয়াতে অকণমান ওপৰৰ পৰা জলদি চে আহি যাওঁ এইফালদি সোমাই যাম আমি খুব ধুনীয়া লাগে ফুটব্ৰিজখন ইয়াতো লিফ্টৰ ব্যৱস্থা ৰাখিছে চাওকচোন কিমান ধুনীয়া এইফালেও এটা লিফ্ট এইফালেও এটা লিফ্ট আছে আৰু নেক্সট পিছফালেও এটা লিফ্ট আছে ইয়াতে এস্কেলেটৰ ব্যৱস্থা নাই আৰ্টিষ্টিকেলি মানে অসম হেণ্ডিক্ৰাফ্টৰ কাৰণে বিখ্যাত আৰু নেচাৰেল ৰিচোৰ্চেছ এভেইলেবল এয়া চাওক এয়া অৰিজিনেল বাঁহেৰে বনোৱা হয় এইখন এয়া কোনো আৰ্টিফিচিয়েল চিমেণ্টেৰে বনোৱা নহয় তো বহুত ভাল লাগে ইয়াতে তেন্তে ব'লক ওলাই যাওঁ ইয়াৰ পৰা নেক্সট আমি অকণমান আগলৈ যাওঁ কাছাৰীৰ ফাললৈ লিফ্টেৰে যাওঁ এইবাৰ এয়া পাণবজাৰ পানী টেংকি ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ যাৰ ভিডিঅ' আমি আগতে বনাইছোঁ আপোনালোকে চাব পাৰিব পাইছোঁ কাছাৰী এইয়া মোৰ ৰাইট হেণ্ড চাইডে আপোনালোকে দেখিছে এইটো মেঘদূত ভৱন আগত গৈ এইটো পুলিচ পইণ্ট আৰু লেফ্ট হেণ্ড চাইডে জুডিচিয়েল মেজিষ্ট্ৰেট কোৰ্ট আছে অকণমান দূৰ আগুৱাই আহিয়ে লেফ্ট হেণ্ড চাইডে পাব আপোনালোকে ৰ'পৱে টাৰ্মিনেল যিটো ৰ'পৱেৰ ভিডিঅ' আমি অলৰেডি বনাইছোঁ আপোনালোকে চাব পাৰিব আমাৰ চেনেলত গৈ পেলাই এয়া ফ্ৰণ্টত দেখিবলৈ পাইছে চব ইলেক্ট্ৰিক বাছ পলিউশ্যনৰ পৰা ফ্ৰী তেলৰ খৰচৰ পৰা ফ্ৰী বঢ়িয়া ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যনৰ আণ্ডাৰ ভিডিঅ'টো বহুত লম্বা হৈ গ'ল ত' আজি আমি কাছাৰীলৈকে যিকেইখন ফুটব্ৰিজ দেখিলোঁ কিমানখন দেখিলোঁ আপোনালোকে কমেণ্ট কৰি জনাব ত' আজি ইমানতে ভিডিঅ'টো সমাপ্ত কৰোঁ নেক্সট আকৌ এদি আমি ফ্লাইঅভাৰৰ ওপৰতো ভিডিঅ' বনাম ত' চেনেলটো ছাবস্ক্ৰাইব কৰি চেনেলটোৰ লগত জড়িত হৈ থাকিব আজিকালি যাওঁ যাওঁ ষ্টে ছেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই